বিয়া কৰবা হৈছে, এই বয়সত বিয়া পাতব, নিজৰহে ডংডিঙাকে তিনিটাকে বিয়া দিব লাগে। আপুনি কি কহে মোহন দাদা? অগ্নেশ মৰণ নহ, তই মোৰ বিয়া পাতবা হা, গোজমোৰা ভিটি উঠা চন পৰা, তই মোৰ ঘৰত গৈছা, এই ঘৰত সোণাই ভৰি বৰলা গাই। আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।